উত্তর পূবর গ্রামাঞ্চলের অর্থনৈতিক দিক টনকিয়াল করার স্বার্থত সেবা অব্যাহত আছে বন্ধন ব্যাংকর। বন্ধন ব্যাংকর পৰা ঋণ গ্রহণ করে একাংশ মহিলায় স্বাবলম্বিতার পথ লাভ করেছে। শিবসাগর জেলার গৌরীসাগরের একাংশ মহিলাও বন্ধন ব্যাংকর পৰা ঋণ লৈ উপকৃত হয়েছে। এই সন্দর্ভত আমি আগবাইছো আমার এক বিশেষ প্রতিবেদন। সকল দরিদ্র জনতার কাষত বন্ধন ব্যাংক, দরিদ্র পরিয়ালের মুখত হাঁহি কেবল বন্ধন ব্যাংকর বাবে। বন্ধন ব্যাংক, আপনার মূর সকলোরে চিনাকি এটি নাম। অতিকৈ দরিদ্রজনের মুখত হাঁহি বিড়িঙাই তোলা এটি নাম হয়েছে বন্ধন ব্যাংক। আজি কোনো দরিদ্র জনতায় জিয়াই থাকার যুঁজখনত হার মানিবলগিয়া নহয়, কিয়নো তেওঁলোকৰ কাষত সহায়ক হিসাবে অনবরতে আছে বন্ধন ব্যাংক। আজি কোনো দরিদ্র জনতায় যদি নিজের সন্তানক উচ্চ শিক্ষার শিক্ষিত করব বিচাৰে, অর্থ কোনোৱে যদি উপার্জনমুখী ক্ষুদ্র ব্যবসায় আরম্ভ করব বিচাৰে, তেওঁ আৰু হতাশ হব নালাগে, কিয়নো সমস্যাবিহীন লেনদেন আর নিম্নমানের সুতর বিনিময়ত বন্ধন ব্যাংকর পৰা ঋণ গ্রহণ করে নিজের সপোন পূরণ করব পাৰিব দরিদ্র জনতায়। শিবসাগর জেলার গৌরীসাগর শাখার পৰাও বহু পরিয়াল ঋণ লাভ করে উপকৃত হয়ে আমার সাংবাদিকর সম্মুখত বন্ধন ব্যাংকক ধন্যবাদ জানায়। মই বন্ধন ব্যাংকৰ পৰা তিনি বছৰ পৰা মই ঋণ লৈ আছো, তাৰ ঋণৰ ভাণ্ডাৰ পৰিশোধ কৰি আছো, তাৰ বিনিময় মই উপকৃত হৈছো। মই বিজনেছ যি টেলাৰিং আছে বা হেৰি আছে মই ষ্টাবলিছ এটা হৈ আছো। ইয়াৰ লগতে বন্ধন বেংকৰ পৰা ঋণ লৈ পিনে মই প্ৰথম 50,000 লৈছোঁ, তাৰপিছত তিনি বছৰৰ পৰা মই লোন লৈ আছোঁ। তাৰ প্ৰথমে সৰুকৈ দি দোকান দিছিলোঁ, এতিয়া যি ষ্টাবলিছ হৈছে যদি কোনোবাই ল'ব পাৰে লয় তেতিয়াহ'লে ল'ব পাৰে বন্ধন বেংকৰ পৰা লোন লৈ পিনে ষ্টাবলিছ কৰিব পাৰিব। এওঁলোকক্ৰমে বিশ্বজিৎ ৰয় আৰু অংকুৰ ৰঞ্জন দাই দুয়োয়ে বহু কষ্ট করেও জীবন যাত্রার যুঁজখনত ভাগৰি পৰিছিল। শেষত তেওঁলোকে ওচৰ চাপে গৌরীসাগর শাখার বন্ধন ব্যাংকৰ ওচৰত। বন্ধন ব্যাংকৰ পৰা ঋণ লৈ বিশ্বজিৎ ৰয়ে সুন্দৰভাৱে চিলাই মেচিন সহ এখন কাপোৰ চিলোৱা দোকান আৰু অংকুৰ ৰঞ্জন তাই সুন্দৰ গাহৰি ফাৰ্ম খুলি সচ্ছলভাৱে জীৱন চলাবলৈ সক্ষম হৈছে কেৱল বন্ধন ব্যাংকৰ সহায়ত। ফাইনেন্সিয়েল প্ৰবলেম হোৱাৰ কাৰণে বন্ধন ব্যাংকৰ অলপ হেল্প বিচাৰিছিলোঁ, তেখেতসকলে যোনটো মোক লোন অলপ দি দিছে, এবাৰ মই বহুত উপকৃত হৈছোঁ আৰু বহুত ভাল লাগিছে। মানে বন্ধন বেংকৰ মানে হৈ মই বহুত চিৰকৃতজ্ঞ। মই এতিয়া বেছি লোৱা নাছিলোঁ বাৰু, প্ৰথমে মই 1.5 লাখ লৈছিলোঁ। আৰু যদি আমাৰ এই গাহৰি পালকসকলক মই জনাওঁ, মানে যদি আপোনালোকৰ যদি কিবা ফাইনেন্সিয়েল ক্ৰাইচিছ পৰে আপোনালোকে এইফালে বন্ধন বেংকৰ ওচৰলৈ যাওক, হয়তো তেখেতসকলে নিশ্চয় সহায় কৰিব আপোনালোকক। হয়তো আপোনালোকে অলপ ছাকচেছ হ'ব পাৰে আপোনালোকৰ যদি নিজে কষ্ট অলপ কৰে। আৰু বন্ধন বেংকৰ ষ্টাফটো বহুত ভাল হয়, তেখেতলোকে খুব ফ্ৰেণ্ডলি হয়, হয়তো আপোনাক নিৰাশ নকৰে কেতিয়াও তেওঁলোকে যদি হেল্প বিচাৰি যায়। এওঁ কৃষ্ণা বৰা। কৃষ্ণা বৰাই 2014 চনৰ পৰাই বন্ধন বেংকৰ পৰা ঋণ লৈ ব্ৰইলাৰ ফাৰ্ম চলাই স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰাৰ লগতে সুন্দৰ আৰু স্বচ্ছল জীৱন চলাই নিবলৈ সক্ষম হৈছে বন্ধন বেংকৰ সহায়ত। মই 2014 চনৰ পৰাই বন্ধন বেংকৰ ঋণ লৈ আছোঁ। সেই ঋণ লৈ মই বহুতখিনি উপকৃত হৈছোঁ। তাৰপৰা পইচা লৈ মই দোকান খুলিলোঁ। দোকান খুলি এতিয়া বৰ্তমান মই ব্ৰইলাৰ ফাৰ্মত ব্ৰইলাৰ ভৰাইছোঁ। প্ৰথম বেচ মই বিকিলোঁ, এতিয়া 2 নম্বৰ বেচ ভৰাইছোঁ। আৰু বন্ধনৰ পৰা মই বহুতখিনি সহায় পাইছোঁ। ষ্টাফেও মোক বহুতখিনি সহায় কৰে, ঋণ মই পৰিশোধ সময়মতে কৰোঁ আৰু সময়মতে সেইকাৰণে লোনো পাওঁ। আৰু ষ্টাফটো বৰ্তমান বহুত ভাল, তেওঁলোকে কিবা হেৰি হ'লেও মোক বুজাই মেলি দিয়ে। তাৰপাছত পইচা লৈ ধুনীয়াকৈ কাম চলাই আছোঁ। মই 10,000 পৰা আৰম্ভ কৰিছিলোঁ, 10,000 পৰা বৰ্তমান মই 1.5 লাখলৈকে লৈ আছোঁ। সকলোৱে একেমুখে বন্ধন বেংকক ধন্যবাদ জনায়। এনেদৰে বন্ধন বেংক দুখীয়া দৰিদ্ৰ জনতাৰ সহায়ক হৈ ৰওক। আপুনিও যদি জীৱনৰ কঠিন ৰাস্তাত খোজকাঢ়ি হতাশ হৈ পৰিছে, তেন্তে বন্ধন বেংকৰ সহায় লৈ পুনৰ জীৱন জীয়াই তোলক। সকলো দৰিদ্ৰ জনতাৰ ওচৰত সকলো সময়তে কেৱল বন্ধন বেংক। আমগুৰিৰ পৰা সৈয়দ মুদ্দাছিৰ ৰমিছৰ ৰিপৰ্ট, অসম লাইভ 24।